জয়ন্ত মাধৱ গোস্বামী বিৰোধী কংগ্ৰেছৰ পিছত এইবাৰ শাসকীয় অগপত প্ৰাৰ্থিত্বক লৈ অসন্তুষ্টি বিধায়ক ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বক লৈ বঙাইগাঁৱত প্ৰতিবাদ সাব্যস্ত কৰিলে অগপ নেতাকৰ্মীয়ে বিধায়ক ফণীভূষণ চৌধুৰীৰ বাসগৃহত সমষ্টিবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ বিধায়ক ফণীভূষণ চৌধুৰীক বৰপেটা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ তীৱ বিৰোধিতা কৰিছে সমষ্টিবাসী তথা অগপ নেতাকৰ্মীয়ে বিধায়কগৰাকীক বৰপেটাত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থকাৰ শ্লোগান দি উত্তাল কৰি তোলে যে আমাৰ বিধায়কজনক আমি বিধায়ক হিচাপে পাব বিচাৰোঁ যদি তেখেতক আমাৰ এম পি টিকট দিয়া হয় আমি তাৰ প্ৰতিবাদত আজি ওলাই আহিছোঁ মহিলাসকলে কাৰণ এম পি টিকট আমাক নালাগে আমাক তেখেতক এম এল এ হিচাপে লাগে যাতে আমাৰ বঙাইগাঁৱত আঠটা টাৰ্মছ তেখেতে বিধায়ক হৈ আছে আৰু বঙাইগাঁওখন শান্তিপূৰ্ণভাৱে আমি জীয়াই থাকিব পাৰিছোঁ ইয়াতে কোনো ধৰণৰ গণ্ডগোল নাই অসুবিধা নাই গতিকে আমাক আমাৰ তেখেত হৈছে আমাৰ গাৰ্জেন গোটেই বঙাইগাঁওবাসীৰ গাৰ্জেন সকলোৱে বিচাৰিছে তেখেতে বঙাইগাঁৱত বিধায়ক হৈ থাকক আমাক দিল্লীত যাব নালাগে আমি বঙাইগাঁৱত যিমান ফৰিভূষণ চৌধুৰী আজি ডেভলপমেণ্ট কৰিছে আপোনালোকক আমি মিডিয়াৰ জৰিয়তে জনাব বিচাৰিছোঁ যথেষ্ট উন্নতি হৈছে আমাৰ আমাৰ খুজিবলগীয়া নাই তাৰমানে আমাৰ ইমান কাম কাজ হৈছে আমাৰ বঙাইগাঁৱত কি হোৱা নাই বুলি ক'ব পাৰোঁ এতিয়া আজি আব্দুল খালেক আছে আজি বঙাইগাঁৱত ৰাইজক কেইজনক ট্ৰাজ কৰিছে কি উন্নয়ন কৰিছে বঙাইগাঁৱত আজি আজি আব্দুল খালেক আমাৰ এম পি হৈ আছে চবৰে এম পি কিন্তু সেই কি ডেভলপমেণ্ট কৰিছে কোনজন ভোটাৰক টছে এইটো কওকচোন আপোনালোকে আমি নিবিচাৰো আমাৰ দলক যদি বৰপেটা সমষ্টিটো দিছে

কাজিৰঙাত অগপই প্ৰাৰ্থিত্ব নোপোৱাত নেতাকৰ্মীৰ মাজত সৃষ্টি হৈছে এতিয়া ক্ষোভ অসন্তুষ্টি কাজিৰঙা সমষ্টিৰ পৰিৱৰ্তে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টি অগপক এৰি দিয়াৰ পিছতে দলৰ শিবিৰে শিবিৰে এতিয়া দেখিবলৈ পোৱা হৈছে ব্যাপক প্ৰতিক্ৰিয়া কাজিৰঙা লোকসভা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অগপৰ যুৱ নেতা মণি মাধৱ মহন্ত আছিল সমষ্টিটোৰ প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ কিন্তু কাজিৰঙাৰ পৰিৱৰ্তে বিজেপিয়ে অগপক এৰি দিলে ধুবুৰী আৰু বৰপেটা সমষ্টি অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ ভাতৃ মণি মাধৱ মহন্তই কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো বিধানসভা সমষ্টিত ইতিমধ্যেই চলাইছিল ৰাজনৈতিক কুচকাৱাজ কিন্তু বিজেপিৰ সিদ্ধান্তক মানিবলৈ সাজু অগপ নেতৃত্ব কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো আমাৰ যি দহটা সমষ্টি আছে আমাৰ দলৰ যি সমিতিসমূহ আছে বা কৰ্মীসকল আছে সকলোৱে এবাৰ আশা কৰিছিল কাজিৰঙা সমষ্টিটো এইবাৰ অসম গণ পৰিষদ দলে প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়া উদ্ধতন আমাৰ দলৰ দুয়োটা দলৰ নেতৃবৃন্দই আলোচনাৰ বাবে কিছু সিদ্ধান্তত উপনীত হৈছে তথাপিতো আমি যোৱাকালি নিশা আমি যোগাযোগ কৰাৰ মতে এতিয়াও কিছু আলোচনাৰ স্থল আছে বুলি কৈছে গতিকে আমি এই ক্ষেত্ৰত এতিয়াও অলপ আশাবাদী হৈ আছোঁ যে হয়তো আমি কলিয়াবৰ কাজিৰঙা সমষ্টিটোত আমাৰ দল প্ৰাৰ্থিত্ব আগবঢ়াব পাৰিব আৰু ক্ষতি মানে দলৰ কৰ্মীসকলে মনত এটা দুখ পাব এইটো স্বাভাৱিক কথা আমিও সেইটো দুখ পাইছোঁ যিখিনি এতিয়ালৈকে ঘটনা ঘটি আছে সেইখিনি লৈ পেলাই তথাপিতো যিহেতু আমি মিত্ৰগোষ্ঠীত আছোঁ গতিকে মিত্ৰ দলৰ প্ৰাৰ্থী মিত্ৰ দলৰ যি দলৰে প্ৰাৰ্থী হওক আমি ত' আমি জিকাবৰ কাৰণে যি যত্ন চেষ্টা চলাব লাগে আমাৰ দলৰ কৰ্মীসকলে সেইখিনি কৰিব যে আমাৰ দলৰ ফালৰ পৰা আমি কলিয়া কাজিৰঙা সমষ্টিত আমাৰ প্ৰতিদিনা কৰিম এই ক্ষেত্ৰত যি ধৰণে কথা বতৰাবিলাক আগবাঢ়িছে এই কথা বতৰাবিলাক আমাৰ দলৰ কাৰণে পজিটিভ হৈ থকা নাই আৰু পজিটিভ হৈ নথকাৰ ক্ষেত্ৰত আমাৰ দলীয় কৰ্মীসকল কিছু পৰিমাণে মনত দুখ পোৱা হতাশা হোৱাটো স্বাভাৱিক কথা ইফালে যোৰহাট লোকসভা সমষ্টিত বিৰোধী ঐক্য মঞ্চৰ ৰণনীতিত লাগিছে আউল ঐক্যমঞ্চৰ সমূহীয়া সিদ্ধান্তলৈ অপেক্ষা নকৰি নিজা প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত লৈছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে ইতিমধ্যে চি পি আইয়ে চাৰিজনীয়া সম্ভাব্য প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি প্ৰেৰণ কৰিছে কেন্দ্ৰীয় নেতৃত্বলৈ তালিকাত আছে কনক গগৈ কৃষ্ণ গগৈৰ নাম ছয় মাৰ্চত দলটোৱে চূড়ান্ত কৰিব যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম যোৰহাটত গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা নকৰাটো এক প্ৰকাৰ নিশ্চিত হোৱাত এই সিদ্ধান্ত লৈছে চি পি আইয়ে যোৰহাট লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো নিশ্চিত হোৱাত প্ৰতিটো বিধানসভা সমষ্টিতেই পথসভা অনুষ্ঠিত কৰি প্ৰচাৰ আৰম্ভ কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে

তাক লৈ বৰ্তমান চলিছে জল্পনা কল্পনা বিশেষকৈ গৌৰৱ গগৈক প্ৰতিটো বিৰোধী ৰাজনৈতিক দলেই বিচাৰিছিলে গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা যাতে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় সেয়া বিচাৰিছিলে কিন্তু অৱশেষত গৌৰৱ গগৈয়ে হয়তো যোৰহাট লোকসভা লোকসভা সমষ্টি এৰি এ নগাঁও সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব যাৰ বাবে আচলতে বিমুখ হৈছে হতাশ হৈছে বিৰোধী আন ৰাজ সহযোগী ৰাজনৈতিক দলসমূহ এয়া ভাৰতীয় কমিউনিষ্ট পাৰ্টীৰ শিৱসাগৰ শিৱসাগৰ জিলাৰ কাৰ্যালয়ত বৰ্তমান উপস্থিত আছে ৰাজ্যিক সম্পাদক কনক গগৈ আছে এ কি কব এই গোটেই বিষয়টো আহ আচলতে আমি আমি আমাৰ ৰাজ্যখনতো দেশৰ নিচিনাকৈ আমি পোন্ধৰটা ৰাজনৈতিক দল ঐক্যবদ্ধ হৈছিলো এতিয়াতো ষটা হ'লগৈ ষোল্লটা ৰাজনৈতিক দলে অসমত আমি এইবাৰ ওৱান ইজ টু ওৱান কেণ্ডিডেট আচলতে বিজেপিৰ বিৰুদ্ধে দিবৰ কাৰণে আমি ঐক্যবদ্ধত মিলিত হৈছিলোঁ ইতিমধ্যে আমি কেইবাখনো বৈঠকত মিলিত হৈছোঁ প্ৰায় ছখন বৈঠকত মিলিত হ'ম আৰু এই সেই ভিত্তিতে আচলতে আমি এতিয়া যদি আপোনালোকে কয় যোৰহাটৰ কথা যোৰহাটত আমি আমাৰ আমাৰ মঞ্চত বিৰোধী ঐক্য মঞ্চৰ মিটিঙত মই প্ৰস্তাৱ দিছিলোঁ যে আমি মই নহয় আমাৰ ফালৰ পৰা দিয়াৰ উপৰিও অখিল গগৈ দিছিলে যে আমি যে যোৰহাটৰ ক্ষেত্ৰত বিশেষকৈ আমি কৈছোঁ যোৰহাটত যদি গৌৰৱ গগৈক দিয়া হয় তেতিয়াহ'লে তপন গগৈ বিৰুদ্ধে মানে এটা ভাল ধৰণে যুঁজ দিব পৰা যাব আৰু আমি আমাৰ জিকা সম্ভাৱনাটো তাত আছে আৰু ঠিক তেনেকৈ আমি সেইটো প্ৰস্তাৱ দিছিলোঁ আৰু এইটো কৈছোঁ আমি যদি যোৰহাটত যদি মানে গৌৰৱ গগৈক নিদিয়ে তেতিয়াহ'লে ইয়াত বেলেগ কাৰোবাক দিয়াৰ কোনো যুক্তি থাকিব নোৱাৰে তাত আমি চি পি আই তৰফৰ পৰা আমি কেণ্ডিডেটচা দিম যিহেতু আমি দুহেজাৰ চাৰি চনৰ পৰা আমি কণ্টিনিউছলি এই সমষ্টিটোত কণ্টেষ্ট কৰি আহিছো গতিকে যোৱাবাৰো আমি কৰিছো চৈধ্য চনত কৰিছো ন চনত কৰিছো দুহেজাৰ চাৰি চনৰ পৰা কৰি আহিছো গতিকে এই কথাটো আমি কৈছো কিন্তু এতিয়া শেহতীয়াকৈ দেখিছো কংগ্ৰেছৰ যিটো অৱস্থা দেখিছো আমি কংগ্ৰেছক সমালোচনা কৰিবলৈ যোৱা নাই যিহেতু কংগ্ৰেছে ব্ৰিক বেয়া ৰোল প্লে কৰি আছে সমগ্ৰ দেশখনত আৰু মানে ৰাজ্যখনতো গতিকে তেওঁলোকে আচলতে সূক্ষ্মভাৱে বিচাৰ বিবেচনা কৰি তেওঁলোকে যদি চিন্তা চৰ্চা কৰি বিলাক যদি আসন ভাগ বতৰা কৰে তেতিয়াহলে নিশ্চিতভাৱে বিজেপিক কৰিব পাৰিম আগবাঢ়িব পাৰিব বুলি সমষ্টি বিৰোধী পাৰ্টীসকলক দিয়ক আৰু আঠটা সমষ্টিত কংগ্ৰেছে কণ্টেষ্ট কৰক আপোনালোকক ইতিমধ্যে আমাৰ পাৰ্টীৰ ৰাষ্ট্ৰীয় পৰিষদৰ মিটিং হৈ গৈছে যোৱা ফেব্ৰুৱাৰী দুই তিনি চাৰি তাৰিখত তাত সিদ্ধান্ত হৈছে যে আমাক আমাৰ পাৰ্টীক আমাৰ পাৰ্টীক অসমত যোৰহাট সমষ্টিটো কনচেনট্ৰেট কৰিবলৈ কৈছে সেয়েহে আমি যোৰহাটত ইতিমধ্যে ভালেকেইটা বিধানসভা সমষ্টিত আমাৰ কাম কাজ আমি চলাই গৈছো আৰু ইতিমধ্যে আমি চাৰিজনীয়া এখন পেনেল আমি প্ৰেৰণ কৰিছো সেই চাৰিজনীয়া পেনেলৰ তালিকাখন অহা ছয় তাৰিখে চূড়ান্ত হব বিজেপিৰ প্ৰাৰ্থী এক প্ৰকাৰ চূড়ান্ত হোৱাৰ পিছতে দিল্লীত তৎপৰ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা হাই কমাণ্ডৰ চমনৰ পিছত আজি পুৱাই নতুন দিল্লীত উপস্থিত হৈছে ভূপেন বৰা ইতিমধ্যেই হাইকমাণ্ডক দাখিল কৰা প্ৰাৰ্থী পেনেল সন্দৰ্ভত আজি হ'ব বৈঠক এই বৈঠকত জিতেন্দ্ৰ সিঙকে ধৰি এ আই চি চিৰ কেইবাজনো জ্যেষ্ঠ নেতা উপস্থিত থাকিব আৰু কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশত পলম হ'ব এই কথা আজি তেজপুৰত সদৰি কৰে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আপৰ তিনি প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলেও আপক তিনিখন আসন এৰি দিয়া নহ'ব বুলিও স্পষ্ট মন্তব্য বিৰোধী দলপতিৰ ইফালে মিত্ৰজোঁটৰ কোনে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া দিল্লীতহে চূড়ান্ত কৰা হ'ব বুলিও কয় আনহাতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক সমালোচনা কৰি তেওঁৰ আন্দোলন সম্পৰ্কে সতৰ্কবাণী শুনোৱাৰ অধিকাৰ নাই বুলিও কয় চি এ বলবৎ কৰি শ্বহীদ আৰু নিৰ্যাতিতক চৰকাৰে অপমান কৰা বুলিও কয় দেৱব্ৰত শইকীয়াই আঠশ পঁচপন্নগৰাকী শ্বহীদৰ বাবে কংগ্ৰেছ দায়ী নহয় বুলি কৈ দেৱব্ৰত শইকীয়াই অসম আন্দোলনত কংগ্ৰেছ আৰু বাওঁপন্থীৰ ওপৰত নিৰ্যাতন চলাইছিল যিটো আমাৰ অহা কাইলৈ পৰা সপ্তাহ আৰম্ভ হ'ব এই সপ্তাহৰ ভিতৰতে আমাৰ চূড়ান্ত সমিতি বহি পেলাই অসমৰ আৰু অন্যান্য ৰাজ্যৰ প্ৰাৰ্থীসকলে নাম ঘোষণা কৰিব সেই গতিকে আমি আৰু দুদিনমান অপেক্ষা কৰিব লাগিব আপৰ লগতো আলোচনা চলি আছে দিল্লীত এখন কেন্দ্ৰীয় সমিতি আছে আমাৰ অসমত যদিও ইউনাইটেড অপজিশ্যন ফৰামত আপকো অন্তৰ্ভুক্ত কৰা হৈছে কিন্তু কেন্দ্ৰীয়ভাৱে যি মুকুল বাছনিকৰ নেতৃত্বত পাঁচজনীয়া এখন সমিতি আছে কংগ্ৰেছৰ যি বিভিন্ন দলৰ লগত আলোচনা কৰি আছে সেই আলোচনা মৰ্মেই আপৰ লগত হ'বলগীয়া সিদ্ধান্তটো গ্ৰহণ কৰা হব যিহেতু আহ কেন্দ্ৰীয় ভাৱে কথাখিনি হৈছে কেন্দ্ৰীয় নেতৃত্বই অসমৰ নেতৃত্বৰ লগত আলোচনা কৰিব তেওঁলোকৰ লগত আলোচনা কৰিব তাৰ পিছতহে হব সেই আছে তিনিখন দিয়া আছে সেইটো কোৱা হৈছে ডি জি পিয়ে এনেকুৱা এটা কথা কৈছে যেন আমি মানে দেশত ৰহি কাম কৰিবলৈ বিচাৰিছো সেই গতিকে ডি জি পিৰ কথাটো একেবাৰে গ্ৰহণযোগ্য নহয় তেওঁ নিজৰ যিখিনি তেওঁ পাহৰিব নালাগে যে তেওঁ আহ আইন নবনায় প্ৰথম কথা তেওঁ আইন বলবৎ কৰে আইন আমি বনাওঁ বিধায়কসকলে সাংসদসকলে আৰু আইন ভুল হৈছে নে শুদ্ধ হৈছে সেইখিনি ন্যায়পালিকাই কৰে ন্যায়পালিকাই ইতিমধ্যে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰাৰ অধিকাৰ জনগণক দিছে তেনে ক্ষেত্ৰত তেওঁ ন্যায়পালিকা আৰু আমাৰ যি সংসদ সংসদৰ ওপৰত কথা কোৱাটো দূষনীয় তেওঁ নিজৰ মুখৰ কথা কেনেকৈ ক'ব লাগে ভৱিষ্যতে যাতে ভাবি চিন্তি কয় মই সেইটো তেওঁ অনুৰোধ প্ৰতিজন অসমীয়াই কৈছিলে কা আমি নামানো প্ৰথম কথা দ্বিতীয় কথা কাখন অসম চুক্তি বিৰোধী অসম আন্দোলনৰ আঠশ পঁচপন্ন শ্বহীদ আৰু লগতে আন্দোলনৰ ফলত নিৰ্যাতিত হোৱা বা আন্দোলনৰ ফলত হোৱা যিকোনো ধৰণৰ উত্তেজনামূলক পৰিস্থিতিত প্ৰাণ হানি নোৱা লোকসকলক সন্মান জনোৱা বুজায় তেতিয়াহ'লে মানিব কিন্তু মই ভবা নাই কোনেও তেনেকে ভাবে যে যিটো বৃহত্তৰ স্বাৰ্থত আন্দোলন কৰা হৈছিল সেই স্বাৰ্থৰ কাম কৰি অসমৰ ৰাইজে কা মানি ল'ব যোৰহাটৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়াইছে প্ৰায় তিনিশ কোটি টকা এই পুঁজিৰে কেইবাটাও উন্নয়নমূলক কাম সম্পন্ন কৰা হ'ব যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ দলঙলৈকে এশ আঠষষ্ঠি কোটি টকা ব্যয় সাপেক্ষে তিনি লেনযুক্ত উৰণ সেতু নিৰ্মাণৰ কামো শীঘ্ৰেই আৰম্ভ হ'ব ইয়াৰ লগতে পথ বজাৰ টাউন হলকে ধৰি বিভিন্ন উন্নয়নমূলক কাম কৰা হ'ব বুলি মন্তব্য কৰে বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীয়ে অহা ন মাৰ্চ তাৰিখে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী যোৰহাটলৈ আহিব যোৰহাটৰ এখন বিশাল জনসভাত প্ৰধানমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব আৰু যোৰহাটকে ধৰি উজনি অসমৰ বহুকেইটা আঁচনিৰ তেখেতে পুব উদ্বোধন কৰিব আৰু তাৰ প্ৰাক মুহূৰ্তত যোৰহাটলৈ আৰু কেইবাটাও সুখবৰ আহিছে আৰু আমি জানিম যোৰহাটৰ বিধায়ক হিতানন্দ গোস্বামী ডাঙৰীয়াই ক'ব যে তিনিশ কোটি টকাৰ বিশেষ পুঁজি ইতিমধ্যে যোৰহাটৰ বাবে আৱণ্টন দিয়া হৈছে আৰু বিশেষকৈ অগ্নিকাণ্ড চাৰখাৰ হোৱা যোৰহাটৰ চক বজাৰখনৰ নিৰ্মাণৰ কাম অতি শীঘ্ৰে আৰম্ভ হ'ব আমি পোনপটীয়াকৈ জানিব বিচাৰিম হিতানন্দ গোস্বামী ডাঙৰীয়াৰ পৰা যে কেনেধৰণে কি কি ধৰণৰ আহ ইয়াতে অনা হৈছে যে কেনে কেনেধৰণৰ আহ পুঁজি ইতিমধ্যে দিয়া হৈছে বা আহ উন্নয়নৰ আৰু নতুন নতুন কি কি খবৰ আছে হয় আপোনালোক ক'ব নেকি ছাৰ যে কি কি ধৰণৰ আপোনাৰ আৰু ধন্যবাদ আপোনাৰ এই প্ৰশ্নটো মোক আজি সোধাৰ কাৰণে আমি যোৰহাটে যথেষ্টখিনি টকাই যোৱা সাতটা আঠটা বছৰ আমি যোৰহাটে ডেভেলপমেণ্টৰ কাৰণে পাইছোঁ চি আই ডি এফৰ পৰা দুশ কোটিৰ পাছত আমি আৰু কিছু পইচা পাইছিলোঁ গতিকে আমি প্ৰায় চাৰে তিনিশ চাৰিশ কোটি টকা অলৰেডি পাইছোঁ যোৱা সাতটা আঠটা বছৰত মই মুখ্যমন্ত্ৰীক ধন্যবাদ জনাম আগৰ সৰ্বানন্দ সোণালী দিনতে বা এই ক্ষেত্ৰৰ দিনত আমি যিখিনি কাম কৰিব পাৰিছোঁ মই সঁচাই সুখী আৰু এতিয়া নতুনকৈ আকৌ প্ৰায় তিনিশ কোটি মান টকাৰ ইনভেষ্টমেণ্ট যোৱাৰ হাতত হ'ব তাৰে আমাৰ যিটো আমাৰ টাউন হল সেই টাউন হলৰ আমি ইতিমধ্যে আৰম্ভ হৈছে তাত প্ৰায় আমি ছাব্বিছ কোটি টকা আমি তাত ব্যয় কৰিব আমি কাম আৰম্ভ কৰিছোঁ চক বজাৰখন আমাৰ আপুনি কোৱাটো বৰ খুব দৰকাৰী আছিলে আমি প্ৰায় ফৰ্টি ফাইভ কৰোঁ ছাৰ ফৰ্টি ফ'ৰ পইণ্ট নাইন কৰোঁ ছাৰ মানে আমি সেই চক বজাৰ চাৰি মহিলা এটা আমি বৃহৎ বজাৰখন ৰূপান্তৰ আৰু বৰ চাইণ্টিফিক বজাৰ হ'ব পাৰ্কিং ও যোৱা সুবিধা সকলোখিনি থাকিব চাৰিমললৈ যোৱা সুবিধা এইবিলাকো আমি ৰাখিছো ভাল ধৰণে যাব পৰা এ টি ৰোডত আমি কেন্দুগুৰিৰ পৰা বৰপুললে এই ৰাস্তাটো আমাৰ কাৰণে বৰ এটা অসুবিধা হৈছে বাৰিষা সান্দাহ সাংঘাতিক পানী হয় আমি তাত প্ৰায় চাৰে বাৰ কোটি টকা আমি তাত দিছো আৰু এই চাৰ বেটোৱে দুফালে দুটা ডাঙৰ ড্ৰেইন খনা হব আৰু ৰাস্তাটো পকা কৰা হ'ব দুফালে দুটা ডাঙৰ ড্ৰেইন দিলে এইটোৱে লাভ হয় যে পানীখিনি বাৰিষাৰ সময়ত যিখিনি পানী এক্সট্ৰা পানী আহে বিভিন্ন জেগাৰ পৰা সেই পানীখিনি বৰপুললৈ আহি যাব আৰু এইটো মানুহখিনিয়ে এটা তেওঁলোকৰ সুবিধা হ'ব আৰু বিশেষকে যোৰহাটৰ বাইপাছ টু বাইপাছ ৰাস্তাটো সম্পূৰ্ণ বহল হৈ যাব এইখিনি কাম কৰিলে গতিকে এই চাৰে বাৰ কোটাই আমি ইতিমধ্যে পাইছো আৰু কাম আৰম্ভ হ'ব অসম মালাত আমি বৰহুলাৰ পৰা তিতাবৰ হৈ আমি জেল পইণ্টলৈ চাৰিআলি এটা ৰাস্তা আমাৰ আছাম মালাত হৈছে তাত এটা পাৰ্ট আমাৰ যোৰহাট সমষ্টিৰো আছে এতিয়া অৱশ্যে তিতাবৰ সমষ্টিও হৈছে সেইফালে আমাৰ যোৰহাটৰ কিছু পাৰ্ট তিতাবৰলৈ গ'ল এই ৰাস্তাটোতো আমি যায় খৰচ কৰিব পাৰি এশ একত্ৰিশ কোটি আমি যোৰহাটৰ যিটো এৰিয়া তাত নিশ্চয় ত্ৰিশৰ পৰা চল্লিশ কোটি টকা যোৰহাটৰ এৰিয়াটোত খৰচ হ'ব এইখিনি তিতাবৰ সমষ্টিত খৰচ হ'ব লোকসভা নিৰ্বাচনত বুজাবুজিৰ মাজত সম্পন্ন হব বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীৰ তালিকা বিজেপিয়ে কংগ্ৰেছৰ ইজনৰ পিছত সিজন নেতাক নি ৰাইজক কংগ্ৰেছ যে একেবাৰে দুৰ্বল হৈ পৰিছে সেয়া দেখুৱাব বিচাৰিছে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকাক লৈ এই মন্তব্য বিধায়ক অখিল গগৈ বিৰোধী দল বিৰোধী দলৰ যি অক্ষ মঞ্চ সেই অক্ষ মঞ্চ আমাৰ নিজৰ ভিতৰত বুজাবুজি সম্পন্ন হৈছে আৰু অচিৰে আমি সকলোৰে সন্মুখত আমাৰ কথাখিনি কেইদিনমানৰ ভিতৰতে ক'ব পাৰিম মানে বিজেপিয়ে এখন মানে এখন চিৰিয়েল বনাইছে এতিয়া যে এই সপ্তাহটোত আমুকক নিম নেক্সট সপ্তাহটোত আমুকক নিম এনেকৈ এটা মেনেজ কৰি যাতে অপজিশ্যন বিশেষকৈ কংগ্ৰেছ দলটোক যাতে অস্থিৰতাৰ মাজত ৰাখিব পাৰে মানুহৰ মাজত যাতে কনফিউজ হয় মানুহে যাতে দুহেজাৰ নিৰ্বাচনটোত বিৰোধী পক্ষৰ লগত মানুহ নাথাকে সেই পৰিস্থিতি যাতে উপলব্ধি কৰে তেনেকুৱা ধৰণে এজনৰ পাছত আনজন লিডাৰক এনেকৈ তেওঁলোকে ক্ৰয় কৰাৰ কিনাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এনেকৈ কিনি তেওঁলোকে বিৰোধী পক্ষৰ গোটেই ৰাজনীতিটোক তেওঁলোকে একেবাৰে মানে ধূলিময় কৰি দিব খুজিছে ইফালে বৰপেটা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ল প্ৰাক্তন বিধায়ক অশোক শৰ্মা এই বঞ্চনাক ৰাজনৈতিক ষড়যন্ত্ৰ বুলি আখ্যা দিলে নলবাৰীৰ প্ৰাক্তন বিধায়কজনে উল্লেখযোগ্য যে এইবাৰ বৰপেটা সমষ্টিত বিজেপিয়ে মিত্ৰ দল অগপক এৰি দিয়াৰ পিছতে ক্ষুব্ধ হৈ পৰিছে অশোক শৰ্মা ইয়াতকৈ বেছি কোৱাৰ মোৰ হাবিয়াস নাই দলক আজিৰ তাৰিখত কেইজনমান ব্য়ক্তিয়ে কাবু কৰি পেলাইছে আৰু তেনেকুৱা সেইকাৰণেহে এনেকুৱা হৈছে বিধানসভাৰ নিৰ্বাচনৰ সময়তো ৰাইজে বিচাৰিছিল যে মই দ্বিতীয়বাৰ প্ৰাৰ্থীত্ব পাব লাগে আৰু তাৰ সাক্ষী আপোনালোকৰ আছিল এই মোক টিকটৰ পৰা আপুনি কোৱাৰ দৰে এবাৰ এবাৰকৈ দুবাৰ বঞ্চিত কৰিলে ইয়াৰ অন্তৰালত যি ষড়যন্ত্ৰ আছে নিশ্চিত কাৰণ মই দুহেজাৰ একৈশ চনত টিকট নাপাব লগীয়া নাছিলো কিন্তু এইকাৰণে দিয়া নাছিল যে মোক টিকট দিলে হয়তো কোনোবাই মুখ্যমন্ত্ৰী হব নোৱাৰে সেই ভাবিয়েতো টিকট নিদিলে এইবাৰ সেই একেই প্ৰক্ৰিয়া বৰপেটা লোকসভাত আমি প্ৰাৰ্থিত্ব আমাৰ দিব বুলি সৌদিনালৈ ৰাজ্যিক সভাপতিয়ে কৈ অহা কথা যদি ৰাজ্যিক সভাপতিৰ গৰাকীৰ কথা নৰজে সেইটো দল হৈ থাকিল নেকি সেইকাৰণে কৈছো দলে মোক বিতাৰিত কৰা নাই দলে মোক যথেষ্ট দিছে অকল কি বৰপেটা সমষ্টিটোৱে আছিল নেকি যে অগপক দিয়াৰ কাৰণে আছিল কিন্তু তেওঁলোকে ইচ্ছাকৃত ভাৱে নকৰিলে যদি মই সাংসদ হিচাপে নিৰ্বাচিত হৈ দিল্লীলৈ যাওঁ কাৰোবাৰ হাত শক্তিশালী হব হয় তেখেত মহান পুৰুষ তেখেত প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে মইতো মহান পুৰুষ হোৱাৰ মোৰ এতিয়া সময়ো নাই ইচ্ছাও নাই চহৰ নগৰকে ধৰি গ্ৰাম্যাঞ্চলৰ অধিকাংশ পথ পকীকৰণ হৈছে যদিও এতিয়াও ঠাই বিশেষে পথক লৈ জমৰ্ যাতনা ভুগি আহিছে সৰ্বসাধাৰণে তেনেস্থলত প্ৰতিবছৰে বাৰিষা জীয়ে ভোগা ৰাইজ অতিষ্ঠ হৈ ওলাই আহিছে আৰু এনেদৰে সাব্যস্ত কৰিছে প্ৰতিবাদ শোণিতপুৰ জিলাৰ পাঁচনৈ মাজবাট সংযোগী গুৰুত্বপূৰ্ণ পথছোৱা নিৰ্মাণৰ কাম হাতত লৈও বছৰৰ পিছত বছৰ ধৰি এনেদৰে পৰি ৰোৱাত অঞ্চলবাসীয়ে সেই পথ সম্পূৰ্ণকৈ নিৰ্মাণ কৰাৰ বাবে ডেডলাইন বান্ধি দিছে সন্মুখত লোকসভা নিৰ্বাচন আৰু এইবাৰ জোৰ ৰাইজৰ সেয়ে নিৰ্বাচনৰ পূৰ্বেই পথছোৱা নিৰ্মাণ কৰাৰ দাবী তুলি ৰাজপথত ন ৰোড ন ভোট শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে ৰাইজে

বৰপেটা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল অশোক শৰ্মা কিন্তু অশোক শৰ্মাক পুনৰ টিকটৰ পৰা বঞ্চিত কৰা হ'ল টিকট বিচাৰিছিল প্ৰাক্তন বিধায়কগৰাকীয়ে বৰপেটা লোকসভা সমষ্টিৰ পৰা মিত্ৰজোঁট অগপক টিকট দিয়াৰ সিদ্ধান্তৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আমি অশোক শৰ্মাৰ প্ৰতিক্ৰিয়া আপোনাক আগবঢ়ালো সমান্তৰালকৈ ৰাজনীতিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ইফালে কাজিৰঙালৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে তৎপৰ হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ ইতিমধ্যেই সজাই পৰাই তোলা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ পৰ্যটন পথৰ লগতে সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ৰং চূণ সানি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে প্ৰধানমন্ত্ৰীক আদৰিবৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আঠ মাৰ্চৰ আবেলি কাজিৰঙাৰ কহৰাত উপস্থিত হৈ কহৰাস্থিত আৰক্ষী অতিথিশালাত নিশা কটাব প্ৰধানমন্ত্ৰী মোদীয়ে ন মাৰ্চত পুৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কঁহৰা বনাঞ্চল দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনাঞ্চলত জীপ চাফাৰী বা হাতী চাফাৰী কৰি কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে বিগত সময়ত দুজনকৈ ৰাষ্ট্ৰপতিয়ে নৈশ যাপন কৰা কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা কটাব সেয়েহে আৰক্ষীৰ অতিথিশালাটো সজাই পৰাই তুলিছে প্ৰশাসনে প্ৰস্তুতি চলি আছে পূৰ্ণগতিত আপোনালোকে দেখি প্ৰশাসনৰ বিভাগৰ ফালৰ পৰা ইতিমধ্যে কহৰা চাৰিআলি আৰু আশে পাশে আপোনাৰ বেৰিকেডবিলাক লগোৱা হৈ গৈছে আৰু লগতে আমাৰ কাজিৰঙা বনাঞ্চলত তেওঁ হাতি সাফারি করব আর করিব করব গম পাইছো গতি আমাৰ আমার এই মিহিমুখর পাশে যিখিনি হেড়ি আছে তাতে আপনার প্রস্তুতি চলি আছে আমার চাফ চিকুণ সাফাই অভিযান চলি আছে আপনার ৰং দিয়া হে করা এইবিল অভিযান চলি আছে আর রাস্তা পদুলি ঠিকঠাক করা হয়ে গেছে আর মানে যিকিটা স্পটত পরিদর্শন বুলি ভাবিছে সেই স্পটত আমার রিপেয়ারিং হিস চলি আছে সাতাইছ হাজাৰ কোটি টকাৰে জাগিৰোডত হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে অসম চৰকাৰে চাৰিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগত অনুমোদন প্ৰদান কৰে কেবিনেটে প্ৰায় এহেজাৰ ছশ বাৰ কোটি টকা বিনিয়োগ কৰিব কোম্পানীকেইটাই কেন্দ্ৰীয় চৰকাৰৰ পদক্ষেপক আদৰণি জনায় ৰাজ্যিক কেবিনেটে কাগজ কল আছিল সেই স্থানত প্ৰায় পাঁচশ বিঘা মাটিত এই ছেমি কণ্ডাক্টৰ উদ্যোগটো স্থাপন হ'ব ইয়াৰ উপৰিও আন চাৰিটা উদ্যোগক অসমত ইনভেষ্ট কৰি মানে বিনিয়োগ কৰিবলৈ আগবাঢ়ি আহিছে আৰু তে তেওঁলোকক কেবিনেটে অনুমোদন জনাইছে এইকেইটা হৈছে মেক্সিম ইনফ্রাস্ট্রাকচার এন্ড রিয়েল এস্টেট প্রাইভেট লিমিটেড কেডি আইরন এন্ড টিল কোম্পানি টপসেম ইন্ডিয়া লিমিটেড আর ফ্লেক্স কম প্লাস্ট প্রাইভেট লিমিটেড এই আটাইকিটা কোম্পানি মিলি এহাজার ছশ বার কোটি টাকা বিনিয়োগ করব আৰু ইয়াৰ পৰা পোনপটীয়া নিয়োগ হ'ব চাৰি হাজাৰ এশ পঁচিছগৰাকী লোকৰ যোৰহাটৰ যি বৰুৱা চাৰিআলি এছ টি চিৰ ওচৰত আৰু সিফালে ভোগদৈ দলং এই গোটেই ঠাইখিনি যথেষ্ট যান জোঁটৰে ভৰা আৰু কেবিনেটে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে এশ চৌষষ্ঠি কোটি সাতাশী লাখ টকাৰে যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ দলঙলৈকে এখন থ্ৰী লেন ফ্লাইঅ'ভাৰ এলিভেটেড কৰিডৰ ই এটা যোৰহাটবাসীৰ কাৰণে বা উজনি অসমৰ কাৰণে যথেষ্ট ভাল খবৰ আৰু ইয়াৰে সৈতে নিৰ্বাচন এক্সপ্ৰেছৰ পৰা বিদায় লৈছোঁ নমস্কাৰ